নমস্কাৰ বন্ধুসকল, মই বিকি আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল আসাম ইউটিউব। তো আপোনালোকক মই এটা নতুন আসাম ইউটিউবাৰ ইণ্টাৰভিউ এপিছোডত স্বাগতম জনাইছোঁ। তেওঁলোকে অসমৰ পৰা এটা হিন্দী প্ৰেংক চেনেল চলাই আছে। তো চেনেলটোৰ নাম হৈছে গো গুৱাহাটী গণ মানে G3। তো তোমালোকক মোৰ ইউটিউব চেনেলটো স্বাগতম জনাইছোঁ। প্ৰথমতে তোমালোকৰ পৰিচয় জানিব বিচাৰিম। মাইছেল্ফ ৰোহিত, ৰোহিত শৰ্মা এণ্ড মাইছেল্ফ সমৰ, সমৰজ্যোতি বৰুৱা। চ' এতিয়া আমি জানিব বিচাৰিম তোমালোকৰ আৰু তোমালোকৰ ঘৰ কোন জেগাত? মোৰ ইয়াতে গুৱাহাটীতে, ইয়াতে জন্ম হয়। মই বেলতলাত থাকোঁ, বেলতলাত হয়, আৰু এতিয়া প্ৰেজেণ্টলি BBA ডিগ্ৰী কৰি আছোঁ গুৱাহাটী কমাৰ্চ কলেজ কৰি আছোঁ। ইও ছেইম কৰি আছে মোৰ লগত, আমি দুটা ক্লাছমেট, বেঞ্চমেট, বেঞ্চমেট। অঁ, তোমালোকে ইউটিউব চেনেলটো কেতিয়া ষ্টাৰ্ট কৰিছিলা? আমি কেতিয়া ষ্টাৰ্ট কৰিছিলোঁ ইউটিউব চেনেল? ষ্টাৰ্ট একচুৱেলি মই ইয়াক লগ পাইছোঁ যেতিয়া মই মহাৰিষি বিদ্যা মন্দিৰ স্কুলত গৈছিলোঁ ক্লাছ ইলেভেনত, তেতিয়া ইয়াক লগ পাইছিলোঁ। চ' তেতিয়া খুলিছিলোঁ আমি, লাইক ক্লাছ টুৱেলভ শেষ হোৱাৰ পিছত, বোৰ্ড এক্সাম শেষ হোৱাৰ আগতে আমি হোৱাটছএপ গ্ৰুপ বনাই মানে এইবিলাক কৰি আছিলোঁ। চ' তেতিয়াৰ পৰা উই ষ্টাৰ্টেড দিছ চেনেল গো গুৱাহাটী গণ। আমি বহুত মানুহ আছিল আগত, লাইক আৰু তিনিজন আছিল মানুহ, তিনি চাৰিজন আছিল, টোটেল ছজন আছিলে। ছজনৰ পৰা মাইনাছ হৈ আমি দুজনে চলাই আছোঁ, আৰু এজন আছে অৰুণৱ বুলি পেলাই, সি আহিব পৰা নাই আজি, বাট সিও আছে। এতিয়া তিনিজন মিলি পেলাই চলাই আছোঁ আমি। আমাৰ এতিয়া দুবছৰ ক্ৰছ হ'ল, এতিয়া আৰু 30,000 ছাবস্ক্রাইবার্স হ'ল। আমি এইটো ইনস্পিৰেশ্যন ক'ব পাৰোঁ ষ্টাৰ্টিঙত, আমি দুটাই কেমেৰা আগত অহা ভাল লাগিছিল, উই লাভ কেমেৰা, আৰু আমি মানে মানুহক সহায় পেলাই ভাল পাইছিলোঁ। চ' এতিয়া আমি ষ্টাৰ্ট ভাবিছিলোঁ কিবা খোলোঁ, বেচিকেলি এইটো হয় লাইক কিবা কৰা, এইটো ইম্পৰ্টেণ্ট হয়, পিছত ভাল হয় বেয়া হয় এইটো বেলেগ কথা। আমি জাষ্ট নৰ্মেলি কৰি আছিলোঁ আৰু উই চুজ মানে প্ৰেংকিং পিপল, আমি প্ৰেংক কৰাটো চুজ কৰি, নেক্সট লাহে লাহে আমি শ্বৰ্ট মানে ফানি ভাইন্স, নেক্সট ট্ৰেইলাৰ স্কুপছ মানে পেৰেডি কৰা, ট্ৰেইলাৰবিলাকৰ পেৰেডি কৰা, এনেকুৱা টাইপৰ ষ্টাৰ্ট কৰিলোঁ আমি। বেচিকেলি আমাৰ চেনেলৰ চব কণ্টেণ্ট হিন্দীত হয়, কিন্তু আমি অসমীয়াৰ চব বস্তু ইউজ কৰি হিন্দী আমাৰ বেলেগ অল অভাৰ ইণ্ডিয়া অডিয়েঞ্চৰ কাৰণে বনাই আছোঁ। মানে কিছুমান কিছুমান আছে, আমাৰ ভিউৱাৰ্ছ আছে অলপ ক্ৰিটিচাইজ কৰে ৰিগাৰ্ডিং আমি হিন্দী ইউজ কৰোঁ অসমত, বাট আমাৰ মেইন মটিভটো বুজিব নাই তাহাঁতে, অসমৰ পৰা এটা হিন্দী চেনেল নেশ্যনেল লেভেলত লৈ যোৱাৰ কাৰণে চেনেলৰ নামত আমাৰ চিটিৰ নাম দিছোঁ গুৱাহাটী আছে, দেন আমাৰ পেপাৰ মিউজিক আহে, এনে গোটেই তোমাৰ এইটো লগটো আমাৰ পেপাৰ দি আছে, আৰু বিহু বিহু টাইমত আমি বিহু প্ৰমোট কৰোঁ, বিহু প্ৰমোট কৰিছোঁ, লাইক বাহিৰৰ মানুহবিলাকক অসমখনত কি কি চলিছিলে দেখাবৰ কাৰণে, আৰু আমি লাইক বেকৱৰ্ড নহয় দেখাবৰ কাৰণে আমি এইটো খুলিছিলোঁ। চেনেলটো কাৰ আইডিয়া আছিলে? ফাৰ্ষ্ট অফ অল চোৱা, তোমাৰ লগত বেছি ইকুইপমেণ্ট নাই, এক্সপিৰিয়েঞ্চ নাই, তুমি ফাৰ্ষ্ট বস্তুটো তোমাৰ ইজি কি হ'ব, স্ক্ৰিপ্টেড নাই, তুমি কিবা বাহিৰত গৈ তোমাৰ কনফিডেন্সৰ ওপৰত এইটো হ'ব। চ' আমি ভাবিলোঁ প্ৰেংক কৰোঁ, চিম্পল বস্তু, কেমেৰা, অলপমান চাউণ্ড কেনেকৈ ৰেকৰ্ড কৰিম, এইবিলাক আমাৰ একো আইডিয়া নাছিলে কেনেকৈ কি কৰিব লাগে, আমি চব নিজে মানে কি হেৰি কালেক্ট কৰি পেলাই কৰিছোঁ। এণ্ড ভয় লাগিছিলে ষ্টাৰ্টিঙত প্ৰেংক কৰিব যাওঁতে, কাৰণ মানুহবিলাক জলদি অফেণ্ডেড হৈ যাব পাৰে, কাৰণ গুৱাহাটীত চবেই মানে ভালকৈ নাজানে প্ৰেংকৰ বস্তুটো কি হয়, বাট এতিয়া লাহে লাহে বহুতে বুজি পোৱা হৈ গৈছে। চ' সেইটো দেখি ভাল লাগি আছে, আগতে অলপমান ৰিস্ক আছিলে। ষ্টাৰ্টিঙত আমি কেইটামান প্ৰেংক ৰিক্ৰিয়েট কৰিলোঁ বেলেগৰ, তাৰপিছত আমি নতুন নতুন আইডিয়াজ নিজে নিজে আনিছোঁ, নিজে নিজে আনিব কৰিব, যোনটো বাহিৰৰ চেনেল ইণ্ডিয়া ইণ্ডিয়াৰ পৰা নৰ্মেল আসাম পৰা নৰ্মেলি কৰা নাই, লাইক বাহিৰৰ মুভি এভেঞ্জাৰ মুভিৰ স্কুপ বনাওঁ, তাৰপিছত কমেডি স্কেচ বনাওঁ, কেতিয়াবা ছ'চিয়েল ভিডিঅ' কৰোঁ, লাইক আমি যিমান পাৰোঁ আমি কৰিছোঁ, লাইক যেতিয়া কমলেশ এইটো চবে জানে মিমছ যেতিয়া আহিছিল, তেতিয়া আমি এইটোৰ ওপৰতে এটা ছ'চিয়েল ভিডিঅ' বনাইছিলোঁ। চ' আমাৰ বেচিকেলি মটিভ হয় এণ্টাৰটেইনমেণ্ট দিওঁ, বাছ এইটো ৰিজনৰ কাৰণে ডেভেলপমেণ্টে হয় আৰু আমাৰ ৰিজনৰ প্ৰমোশ্যনো হয়, আৰু ছেকেণ্ডলি কিছুমান হিডেন টেলেণ্টছ আছে যিবিলাক আমি দেখাব পাৰোঁ। আপোনাৰ আমাৰ বিট বক্সিং প্ৰেংক এটা আছে, আৰু ৰেপিং প্ৰেংক, মানে লাইক যোনবিলাক আপকামিং যোনবিলাক টেলেণ্টছ হয়, যোনবিলাক হাইড হৈ আছে, সেইবিলাকক আমি থ্ৰু আমাৰ চেনেল আমি দেখাবৰ কাৰণে এইটো মানে এটা মটিভ এটা আছে আমাৰ, সেইটোও কৰিব চাইছিলোঁ। তো প্ৰথম ভিডিঅ' কেতিয়া আপলোড কৰিছে তোমালোকে? আমি আপলোড কৰিছিলোঁ 2 May 2017, ফাৰ্ষ্ট মে 2017 চেনেল খুলিছিলোঁ, থাৰ্ড মে বা ছেকেণ্ড মে এনেকৈ আপলোড কৰিছিলোঁ। প্ৰথম ভিডিঅ' প্ৰেংক আছিলে নে ফাৰ্ষ্ট? আমাৰ ফাৰ্ষ্ট পাঁচটামান ভিডিঅ' ৱালেট থ্ৰিফ প্ৰেংক আছিলে আমাৰ। প্ৰথম ভিডিঅ' ইম্প্ৰেশ্যন কেনেকুৱা আছিলে? কেনেকুৱা? বহুত ভাল, বহুত ভাল পাইছিল। আমাৰ এটা ভিডিঅ' অহাৰ আগতে আমাৰ 500 ছাবস্ক্ৰাইবাৰ হৈ গৈছে, ভিডিঅ' অহাৰ আগতে 500 ছাবস্ক্ৰাইবাৰ, আৰু ছাপোৰ্ট পাইছোঁ আমি ভাল, আৰু আমি এক্সপেক্ট কৰিছিলোঁ ভিউজ, ৰিগাৰ্ডিং ভিউজ আমি ভাবিছিলোঁ 1000 এক্সপেক্ট কৰা নাছিলোঁ, আমি এক্সপেক্ট কৰিছিলোঁ 500 ভিউ ভিউজ এটা আহি যায়, বাট লাকিলি উইদিন 5 hours 6 hours আমাৰ 1000 ভিউ আহি গৈছে, সেইটো ভিডিঅ'ত আমাৰ 5000 মান ভিউজ উইদিন 1 week আহি গৈছে, আমি লাইক বহুত বেছি ভাল লাগিছে এতিয়া।
তো চেনেলটো এনেকুৱা ভিডিঅ' আছে যোনটোৱে বেছিকৈ চেনেলটো আগবঢ়াই লৈ গ'ল তিনিটামান মেইন ভিডিঅ' যোনটো বহুত আগত পৰে আছিলে এটা আমি এটা হ'ল এভেঞ্জাৰ্ছৰ তাতে আমাৰ 675,000 ভিউজ গৈছে নেক্সট পাবজি প্ৰেংক কৰিছিলোঁ 560 চামথিং এটা আমি কৰিছোঁ আমাৰ গুৱাহাটী কমাৰ্চ প্ৰেংক কৰিছিলোঁ তাৰপিছত আমি কমলেশ্বৰ এটা ভিডিঅ' কৰিছোঁ যোনটো তোমাৰ ওৱান লেখৰ ওপৰত ভিউজ গৈছে লাইক ভিউজ গৈ আছে আৰু আমাৰ দুটামান ভিডিঅ' 500,000 ভিউজ আছে আৰু চাৰিটামান আমাৰ আছে অভাৰ 1,00,000 তো এইটোৱে আমি ভাবোঁ ভাল ভাল কণ্টেণ্ট বনাওঁ আৰু আসামৰ পৰা হিন্দী কণ্টেণ্ট হিন্দী চ' তোমালোকে ভিডিঅ'বিলাক কেনেকৈ কৰা মানে কেনেকৈ কৰা মানে মানে এডিট কেনেকৈ কৰা শ্বুটিং কেনেকৈ কৰা লাইক শ্বুটিংটো আমি মিলাই পেলাই কৰোঁ কেতিয়াবা ইয়াৰ টাৰ্ণ আহিলে মই ভিডিঅ' কৰোঁ কিন্তু মোৰ টাৰ্ণ আহিলে এই ভিডিঅ' কৰে এডিটিং প্ৰচেছটো মই কৰোঁ ইও মাজে মাজে হেল্প কৰে মোক কিছুমান লাইক আইডিয়াজ দিয়ে এডিটিং কৰোঁতে এনেকৈ আৰু বেছিকেলি লাইক দুজনে মিলি পেলাই লাইক কাম ডিভাইড হৈ যায় আমাৰ কিবা আইডিয়াজ নতুন আহিলে কল কৰোঁ ডাইৰেক্ট কল কৰোঁ একেলগে স্ক্ৰিপ্ট লিখোঁ তো তোমালোকৰ ফ্ৰেণ্ডৰ ছাপৰ্ট কেনেকুৱা তোমাক এইটো বহুত ভাল আমাৰ চব ফ্ৰেণ্ডে আমাক বহুত বহুত ছাপৰ্ট কৰে মানে ক'ব গ'লে ফ্ৰেণ্ডৰ ছাইডৰ পৰা আমি বহুত ছাপৰ্ট পাইছোঁ এনেকুৱা ফ্ৰেণ্ডছ আমি অলমষ্ট এটা গুৱাহাটী ইউটিউবৰ কমিউনিটিও বনাইছোঁ এটা সৰু মোৰা লাইক আমাৰ ওচৰত চব ইউটিউবাৰ মিলিছোঁ উই ছাপৰ্ট ইচ আদাৰ চ' তোমালোকৰ 30K ছাবস্ক্রাইবাৰ কমপ্লিট হ'ল মানে ভিউজটো লাখৰ ওপৰত গৈছে তো ইমান দিন ইউটিউব কৰি পেলাই তোমাক কি পাইছোঁ বুলি ভাবিছোঁ এক্সপিৰিয়েঞ্চ মানুহৰ লগত কেনেকৈ কথা পাতিব লাগে কনফিডেঞ্চ গেইন পাইছোঁ আৰু তাৰপিছত তোমাৰ ছ'চিয়েল হ'বত মানে বহুত হ'ব কৰিছোঁ মানে কমিউনিকেশ্যন স্কিল ভাল হৈছে স্কিল তাৰপিছত তোমাৰ কনফিডেঞ্চ এটা বস্তু তুমি যি কৰা সেইটো ক্ষেত্ৰত আহিলে তোমাৰ কেমেৰাৰ আগত আহা আহিছা আৰু মানুহে চাই আছে এপ্ৰিচিয়েশ্যন আৰু এপ্ৰিচিয়েশ্যন মানুহবিলাকে ৰাস্তা দেখিলে মাতে চিনি পায় সেইবোৰ বহুত বেছি লাইক নিজকে ছেটিছফাই কৰে লাইক কলেজৰ টিচাৰ্ছবিলাকে লাইক চাই তোমাৰ চেনেল আছে কিবা ভাল লাইক এটা কি কয় এটা মিউচুৱেল ৰেচপেক্ট আহে সবৰ বিষয়ত তো আই আই সাজেষ্ট দেট এভৰি ওৱান শ্বুড কাম ইন দিছ ফিল্ড এট লিষ্ট ডু সামথিং মানে এইটো চ'ৰ্চ এতিয়া টাইম আহিছে সবৰে নিজৰ টেলেণ্ট দেখাবৰ কাৰণে থ্ৰু ইউটিউব বহুতে কিবা কিবি নিজৰ টেলেণ্ট হাইড হৈ আছে বাট ইউটিউবৰ থ্ৰু টেলেণ্ট দেখাব পাৰিব তাহাঁতি তো তোমালোকৰ যেনে ইউটিউব চেনেল আছে ফেমিলিয়ে গম পায় ন গম পায় হয় ছাপৰ্ট হৈছে ফেমিলি ছাপৰ্ট কেনেকুৱা পূৰা ছাপৰ্ট ছাপৰ্ট ষ্টাৰ্টিং পৰাই ছাপৰ্ট কৰোঁ চব ভিডিঅ'ছ পূৰা ছাপৰ্ট আইডিয়াছো দিয়ে কেতিয়াবা চ' তোমালোকে যিহেতু প্ৰেংক কৰা তো কেতিয়াবা প্ৰব্লেম পৰিছা নেকি আজিলৈ নাই পৰা নাই পৰা লাইক কেতিয়াবা মানুহ অলপমান মানুহে মানে বুজি নোপোৱাকৈ মানে আমি চবৰ লগতে নকৰোঁ আমি আমি নৰ্মেলি কেতিয়া অফেণ্ডিং প্ৰেংক নকৰোঁ আমি আমি অফেন্সিভ প্ৰেংক নকৰোঁ যাতে মানুহৰ কিবা আজিলৈ তুমি গম পাবা আমাৰ ভিডিঅ' চেক কৰা তুমি গালি এইবিলাক নাপাবা নাপায় যাতে মানুহ অফেণ্ড হয় আমি এনেকুৱা প্ৰেংক নকৰোঁ অলপমান যাতে সৰু বাচ্চাও যদি আমাৰ ভিডিঅ' চাব পাৰে সেই তেনেকৈ বনাওঁ আমি ভিডিঅ'টো চ' তোমালোকে প্ৰেংকৰ বাহিৰে অন্য কিবা কৰিম বুলি চাইছে নেকি প্ৰেংকৰ বাবে আমি ক'লোঁ আমি প্ৰেংক কৰোঁ কমেডি স্কেটছ বনাওঁ তাৰপিছত ট্ৰেইলাৰবিলাক কৰোঁ আমি বাহিৰৰ ফেমাছ ট্ৰেইলাৰবিলাকৰ পেৰেডি বনাওঁ স্মুক বনাওঁ তাৰপিছত ছ'চিয়েল ভিডিঅ'জ কিছুমান লাইক ফুল অফ হেৰি আৰু আৰু ইউটিউবৰ বাহিৰে লাইক যিটো ফিল্ম ফিল্ম শ্বৰ্ট ফিল্মছ যে বনাওঁ সেইটো সৰু কেতিয়াবা মোৰ এটা চেনেল আছে শিৰোহিত ফিল্মছ এটা তাতে শ্বৰ্ট ফিল্মছ বনাওঁ লাইক এইটো মই লিখোঁ আৰু ডাইৰেক্ট কৰোঁ ফিল্মছবিলাকত তোমালোকৰ চেনেল কেইটা আছে টোটেল নাই গৌ গুৱাহাটীখনৰ এটা চেনেল আছে বা ইয়াৰ ফিল্ম মানে শ্বৰ্ট ফিল্মৰ কাৰণে এটা এক্সট্ৰা চেনেল আছে শ্বিৰ ৱাইট ফিল্মছ বুলি পেলাই ভাল ভিডিঅ'জ বনাই চাব পাৰে তো মই চেনেলটোৰ লিংকটো ডেছক্ৰিপশ্যন দি দিম আপোনালোকে পেলাই তাত চাব পাৰিব দুটা চেনেল আছে গৌ গুৱাহাটীখন এণ্ড শ্বিৰ ৱাইট ফিল্মছ তো তোমালোকে অসমৰ ইউটিউবৰ ক্ষেত্ৰত আগবাঢ়িছোঁ ক্ষেত্ৰত মানে কি কি প্ৰব্লেম দেখা পাইছে ফাৰ্ষ্ট প্ৰব্লেমটো মই ডাইৰেক্ট মুখত আহে সেইটো হ'ল যে এছএমই যোনটো কৰাৰ কাৰণে আমাৰ ক্ষেত্ৰত কৈছোঁ আমি যদি এছ এম এছ ইউজ কৰোঁ বহুত জলদি হেৰি হৈ যাব মানুহবিলাকে লাইক মই এইটো গেৰেণ্টি দিব নিদিওঁ যে কি বহুত জলদি ডিছ পাম বাট মানুহবিলাকে বেছি ভাল পাব এছ এম এছত কৰিলে এইটো চিম্পল তুমি থিয়ৰি ল'ব পাৰা লাইক এটা সৰু ক্লাছত লাইক 30 মানুহ আছে তাৰ আগত টপ হ'ব ইজি হয় কিন্তু এইটোৱে লাইক তুমি 1,000 মানুহৰ আগত টপ কৰা এইটো ডিফিকাল্ট চ' আমি বেছিকেলি কণ্টেণ্ট আমাৰ যোন কণ্টেণ্ট আছে এইটো হিন্দী লেভেল সিহঁতৰ লগত কম্পিট কৰি আছে চ' আমাৰ যে এভেঞ্জাৰ্ছ প্ৰুফ আছিলে বাহিৰত যোন দিল্লী মুম্বাইত বনাইছিল কণ্টেণ্ট সিহঁতৰ লগত লেভেলত আহিছিলে সেইকাৰণে ভিউজ পাইছে চ' চব নাহে ডেটছ দ্য প্ৰব্লেম আৰু এইটো আসামত মেইনলি কি কওঁ আৰু এতিয়া ইউটিউব ইণ্ডাষ্ট্ৰী লাহে লাহে বাঢ়িছে আৰু আহিছে বহুত মানুহে গম পোৱা যে ইউটিউব আৰু লাইক ঘৰে ঘৰে মানে লাইক জিঅ' অহাৰ পৰা মানে চবে চলাব মানে ইণ্টাৰনেট চলাব জনাৰ পৰা ইউটিউবত বহুত বেলেগ বেলেগ ভিডিঅ' চায় চ' সেনেকৈ মানুহবোৰ অলপ আপডেট হৈ আছে চাই আছে চ' সেনেকৈ অলপমান তাহাঁতেও তাহাঁতৰ কাৰণে যদি আমি এছমিছত বনাওঁ তাহাঁতে ভাল ভাল পাব এড মাৰ্কেটিং যেনেকুৱা বাঢ়ি আছে আৰু ইউটিউবে ফিউচাৰ হয় এইবিলাক ছ'চিয়েল মিডিয়া এইবিলাক প্লেটফৰ্মছত কণ্টেণ্ট আহে এইটোৱে ফিউচাৰ বিকজ তোমাৰ এডভাৰটাইজমেণ্ট অনলাইন এডভাৰটাইজমেণ্ট আৰু বহুত বাঢ়ি আছে ফিউচাৰ
আমাৰ অসমত পেন কৰা কিতাপ কিবা প্ৰব্লেম হয়নি মানে বুজি কিছুমানে মানে বুজি নাপায় নেকি এতিয়ালৈকে চবেই বুজি পাইছে বাহিৰত অসমত মানে প্ৰেংক মাৰিলে আমি যদি কৰি দিওঁ তাহাঁতক কিছুমানে যদি কৰি দিছে প্ৰেংক কিছুমানে বুজি নাপায় বুজি আমি যদি কৰি দিওঁ এইফালে কেমেৰা আছে মানে জমনি ভিডিঅ' কৰিছে তেতিয়া মানুহে বুজি পাইছে নট এ প্ৰব্লেম উইথ অনলি আসাম ইটছ এ প্ৰব্লেম উইথ ইণ্ডিয়া ফুললি তুমি বাহিৰত যোৱা মই নিজকে কৈ আছো মোক নিজকে খং উঠিব কেতিয়াবা গম পাইছো লাইক ইণ্ডিয়াত কি হয় বাহিৰত তুমি যোৱা প্ৰেংক কম্পেৰেটিভলি কম মানুহবিলাকে মানে স্পৰ্টিংলি লয় ইয়াতে ইণ্ডিয়াত নৰ্মেলি নহয় এনেই একচুৱেলি ইণ্ডিয়াত মানুহে বহুত বেছি মানে খঙত থাকে নাজানো কিয় বেচিকেলি পপুলেশ্যন বেছি আছে মানুহ কম আছে খঙত থাকে তো তাহাঁতি টেনশ্যন বহুত হেভি লোডত আহি থাকে টেনশ্যন আৰু তাতে যদি তোমাৰ জমনি কৰে খং উঠিব তাহাঁতৰ খং উঠিব সেইকাৰণে মানুহ চাই পেলাই আমি বহুত চুজ কৰিবলগীয়া হয় যে এজন মানুহ কৰিম এজন মানুহ কৰিব পাৰিব ৰখি ৰখি তো প্ৰেংক কেতিয়াবা স্ক্ৰিপ্টেড হৈছে কিন্তু আজিলৈ মানে আমাৰ এটাও প্ৰেংক স্ক্ৰিপ্টেড মানে স্ক্ৰিপ্টেড নকৰোঁ আমি ইভেন আমাক বহুতে সুধিছিল স্ক্ৰিপ্টেড কৰো নেকি কাৰণ মানে আমি যদি লাইক স্ক্ৰিপ্টেড কৰিলে সেইটো মজা নাহে যোনটো আমি অৰিজিনেলি চাই মজা লাগে তো কেতিয়াবা নিগেটিভ কমেণ্ট আহিছে নাই প্ৰেংক তোমালোকে নিগেটিভ কেতিয়া লাগে তোমালোকে তুমি যোনটো ফিল্ডত নোযোৱা কিয় নিগেটিভ অলপমান ক্ৰিটিচিজম থাকিবই তুমি কি কৰিব লাগিব খালি ডিল কৰি ডিল কৰিব লাগিব নেগেটিভ ক্ৰিটিচিজম নহ'লে প্লেয়াৰ ভালে নাখেলিব তোমাৰ পজিশ্যন টিম ইজ ইম্পৰ্টেণ্ট ইন এভৰিথিং তোমাক যদি কোনো যদি নকয় তুমি এইটো বেয়া কৰি আছো তুমি নিজৰ কনফিডেঞ্চটো গেইন নকৰিবা ইউনিক ট্ৰাই কৰিব নোখুজিবা ভাবিবা যে সেইটোৱে ঠিক চলি আছে মই যিহেতু ইমান বহুতবিলাক মানে প্ৰেংক চেনেল আছে তো তৎকাৰটো কেনেকুৱা হয় তোমালোকৰ মাজত আমাৰ অসমীয়া চেনেলৰ তৎকাৰ ক'ব গ'লে লাইক আমি হিন্দী বনাওঁ ন হিন্দীত প্ৰেংক চাগে আমিয়ে বনাওঁ হিন্দীত প্ৰেংক আমি বনাওঁ বাট অসমত এতিয়া ক'ব গ'লে ভাল এটা চেনেল চলি আছে বাটিছ বহুত বেছি ভাল কৰিছে ৰেচপেক্টো কৰিম বহুত বেছি ভাল ভিডিঅ' বনাইছে মানে আসামৰ যোনবিলাক মানুহ হয় তাহাঁতৰ কাৰণে বহুত বেছি ভাল বনায় বহুত বেছি এতিয়া আমি লাইক তাক আমি তাক কম্পিটিশ্যন বুলি নাভাবোঁ বিকজ তাৰ কি এছএমএছত বনাওঁ আমি হিন্দীত বনাওঁ এতিয়া আমি এছএমএছত বনাওঁ সেইটো বেলেগ কথা বেলেগ কথা তাৰ গোটেই সেইটো বেলেগ হয় আমাৰ বেলেগ হয় চ' আমি ক'বলৈ আমি বাহিৰৰ লগত তাক মানে কি সেই কম্পিট কৰি আছোঁ আপোনালোকে চাব পাৰে চেনেলত যাব পাব ইণ্টাৰভিউ আৰু আমাৰ অসমৰ পৰা অসমৰ পৰা বেষ্ট ডাবলটো দেৱাশিষ হয় ন লাইক এনেকুৱা আশিষ চঞ্চলী আমি পৰা এইবিলাকৰ টাইপৰ কণ্টেণ্ট অসমৰ পৰাই আহি আছে আজিকালি লাইক আমাৰ এটা ফ্ৰেণ্ড আছে ফ্ৰিকি ৱাইন্স পাইছে ই হিন্দীত কৰে এইবিলাক কমেডি স্কেচ বনায় একদম সিহঁতৰ টাইপ বনায় অমিত ভৰানা যিটো তোমাৰ হৰ্ষ বেনিৱাল সিহঁতৰ টাইপৰ বনায় সেইটো থাকে চ' ইটছ ইম্পৰ্টেণ্ট ৱাই অনলি দিল্লী মুম্বাই ইয়াৰ পৰাও এটা এনেকুৱা বনাব লাগে ইয়াতেও আছে না চ' এতিয়া বহুতো ইউটিউবাৰ হৈছে নতুনটো আহিছে তো তেওঁলোকৰ বিষয়ে কিবা ক'বা নেকি কি তেওঁলোকে কি ইউজ কৰিব লাগে এটাই ক'ব পাৰিম যে কি ফ্ৰিকুৱেণ্টলি ভিডিঅ'জ আপলোড দিব লাগিব যদি এজ এ নিউ চেনেল নিউ কমাৰ ইংলিছ ফিল্ড তাহাঁতি ফ্ৰিকুৱেণ্টলি ভিডিঅ'জ আপলোড দিব লাগিব তেতিয়া তাহাঁতি বুজি পাব তাহাঁতৰ মানে মিষ্টেকবোৰ ক'ত হৈ আছে জলদিকৈ বুজি পাব লেট লেটকৈ হ'লে তাহাঁতি মিষ্টেকবোৰ দেৰিকৈ গম পাব আৰু তাহাঁতৰ চেনেলটো লাহে আমি এগ্ৰি কৰোঁ এইটো ডিফিকাল্ট আমি নিজে দিব পৰা নাই কেতিয়াবা বাট আমাৰ নিজৰে ভিডিঅ' কণ্টেণ্ট ভাল হ'ব লাগিব অনেষ্ট হ'ব লাগিব ফাৰ্ষ্ট অফ অল অডিয়েঞ্চৰ লগত অনেষ্ট হ'ব লাগিব যি কৰা আৰু কিবা নতুন ট্ৰাই কৰা লাইক এভৰি টাইম আমি তুমি চাবা আমাৰ কণ্টেণ্ট মেচিন কিবা অলৱেজ নতুনে থাকে কিবা নিউ ট্ৰাই কৰি আছোঁ চ' বেচিকেলি ফাৰ্ষ্ট তুমি ইণ্টেণ্ট ভাল হ'ব লাগিব খোলা কিবা কৰা এইটো পিছত তোমাৰ হাৰ্ডৱৰ্কৰ ওপৰত ডিপেণ্ড হ'ব এইটো চেনেল ভাল ওলাব নেকি তো যদি কেতিয়াবা যদি ভিউজ মানে ভিডিঅ'টো ভালকৈ বনোৱা হয় আৰু ভিউজটো যদি আশা কৰা মানে নাহে বহুত বহুত বাৰ হৈছে এইটো আমাৰ আমি ৰবট টু পইণ্ট আমাৰ ৰবট টু পইণ্ট আমাৰ যোনটো চবতকৈ ডিফিকাল্ট ভিডিঅ' আছিলে আমাৰ জেফ্ৰিৰ ৰবট টু পইণ্ট শ্বুট বনাইছিলোঁ ইয়াতে আমি থ্ৰী ফ'ৰ উইকছ পূৰা শ্বুট কৰিব আমাৰ 5 days লাগিছে ইফালে সিফালে ঘূৰিব লগা হৈছে আমাৰ জাষ্ট 2 minutes ট্ৰেইনাৰৰ 5 days লাগে 5 days লাগিছে আৰু লাইক তাতে VFX যোনটো আমি ইউজ কৰিছিলোঁ VFX যোনটো অলপ হাই লেভেল হৈ যায় বাট আমি যোনটো স্পেচিয়েল এফেক্ট ইউজ কৰিছিলোঁ গ্ৰীণ স্ক্ৰীন ইউজ কৰি পেলাই তাতে বহুত বেছি প্ৰফেচনেলিজম আছিলে এডিটৰ হয় দীপাংকৰ ৰাজবংশী বুলি পেলাই মোৰ লগৰ হয় আমাৰ বহুত ভাল এডিটৰ হয় সি যোনটো কৰিছিলে সি লাইক 3 days কণ্টিনিউছলি ৰাতি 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 মানে থিয় মানে বহি পেলাই ভালকৈ কৰিছিলে মোক কৰি পেলাই চ' তাৰপাছতে আমি ভিউজ ইমান খাচ নাপালোঁ লাইক ডিমটিভেট হ'ব নালাগে লাইক আমাৰ এভেঞ্জাৰ্ছ গৈছিল 5-6 lakhs এতিয়া ৰবট যোৱা নাই আকৌ পাবজি গ'ল সেইটো হ'ব বনাই থাকিব লাগে বেসিক্যালি তোমার প্রমোশন ইম্পর্টেন্ট হয় তোমার সব সোশ্যাল মিডিয়া হ্যান্ডেল ইউটিউবার হলে তুমি সব সোশ্যাল মিডিয়া হ্যান্ডেল অ্যাক্টিভ হব লাগিব তোমার প্রমোট ইউ হ্যাভ টু ফিড পিপল মানুষ এটা সাব লাগিব তেতিয়া ই সাব তেতিয়া তোমার উপর তুমি ভাল বনোয়া ই চাই থাকিব বেয়া বনোয়া এরি দিব মানে কথাটো হল যে মানুহ গম পাব লাগিব যে তুমি এটা ইউটিউবার হয় তুমি ভিডিও আপলোড কৰিছা তাহাতে গম নাপাওক নোপোৱাকে সাব কেনেকে তুমি এটা সোর্স দেখাব লাগিব যে সা মোৰ ভিডিওটো আপলোড হৈছে যিহেতু বহুত ছাবজেক্ট আছে মানে ভিডিঅ' তোমালোকে বনাইছা তো কোনটো ছাবজেক্টৰ ওপৰত বেছিকৈ পালে মানে চলে বুলি ভাবি লৈছা
ৰাজকুমাৰৰ কিবা চলি আছে, তুমি ফেচবুকৰ এইটো চাই আছা, তুমি যাতে ইউটিউব খুলিবা তোমাৰ মন যাব না, এইটো চাব চাব এইটো মানুহ যি চাব খোজে এইটো বনাব লাগে, এইটো ইম্পৰ্টেণ্ট হয়। তেতিয়াহে তোমাৰ ইউটিউব চলিব, তেতিয়া ইয়াতে এডছ আহিব, তেতিয়াহে গ্ৰ'থ হ'ব। আৰু ছেকেণ্ডলি হয় তোমাৰ কিবা নতুন কেতিয়াবা মেছেজো দিব লাগে, মেইনলি হয় তোমাৰ লাফ্টাৰ, আমাৰ এণ্টাৰটেইনমেণ্ট চেনেলৰ বেলেগৰ টেকনিকেল চেনেল হ'ব পাৰে, তোমাৰ ইণ্টাৰভিউ চেনেল, তোমাৰ নলেজ বেছ চেনেল হয় তোমাৰ, মানে বেলেগক অসমত কি কি আছে ইনস্পিৰেশ্যন দিয়া চেনেল হয়। চ' চব চেনেলৰ বেলেগ বেলেগ থাকে। হিন্দী গান ভাল লাগিল, হিন্দী এটা হ'ল ইউনিক, মোৰ ভিডিঅ'টো পূৰা মানে ক'বলৈ ফেভৰেট হয়, অল টাইম ফেভৰেট। আৰু ছেকেণ্ডলি এটা আছে চেনেল HR08 বুলি ক'লে, HR08 তাহাঁতৰ ভিডিঅ'টো মোৰ বুজি ভাল লাগে। তোমালোকৰ ইউটিউব ইনস্পিৰেশ্যন কোন? ইউটিউব ইনস্পিৰেশ্যন এনেকুৱা কোনো নাই, একচুৱেলি মিউচুৱেল আণ্ডাৰষ্টেণ্ডিঙত পূৰা আমাৰ এৰিয়া আহিছিলে। ফাৰ্ষ্ট অফ অল তাতে খাই কি ভাল লাগে তোমাৰ? তাতে এখন মোৰ অল টাইম ফেভৰেট ৰোল এটা আছে, ষ্টেজা ৰোল, ডাবল চিকেন মাৰি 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 মোৰ ফেভৰেট হয় এইটো, আজিলৈ কোনো টিকেট কৰিব পৰা নাই। আৰু বিৰিয়ানী, বিৰিয়ানী তোমাৰ? মোৰো এইটো হয় লাইক বিৰিয়ানী অফকোৰ্চ, ষ্টেজাৰ আৰু এইটো খানা, আৰু ইটালিয়ান ভাল লাগে কেইটামান, পিজ্জা আৰু পাস্তা। ত' এতিয়া অসমীয়া গান ভাল লাগে নে হিন্দী গান ভাল লাগে? মোৰ অসমীয়া ক'ব গ'লে চব ভাল নালাগে, মই অসমীয়া গান ইমান নুশুনো, বাট কেইটামান ছিলেক্টেড পাৰ্চন আছে লাইক দীক্ষু, জুবিন দাৰো ভাল লাগে কিছুমান, অভিষেকা অভিষেকা ভাল লাগে, ভাল লাগে এছমেছৰ, মই কাকো ভাল নালাগে বুলি নকওঁ, লাইক কোনো সেনেকুৱা ফেভৰেট বুলি পাৰ্চন নাই, মোৰ ভালেই লাগে চাওঁ। হিন্দী গান ভাল লাগে, এক্টৰটো মোৰ এক্টিঙত মোৰ ৰাজকুমাৰ ৰাও ভাল লাগে। তাৰপিছত শ্বাহৰুখ খান অল টাইম ফেভৰেট, মোক লাইক বহুত ডাঙৰ ফেন হয় মই শ্বাহৰুখ খানৰ। তাৰপিছত এক্ট্ৰেছ নাই, এক্ট্ৰেছ নাই নাই শুনো অলমেন জুবিন গাৰ্গ, ভাবিছোঁ এতিয়া এইবিলাকৰ গান শুনো। আৰু হিন্দীৰ পৰা মই এইটো অমিত ত্ৰিবেদী, এ আৰ ৰহমান এইবিলাকৰ গান ভাল লাগে। আৰু বাহিৰত মই ৰক ক্লাছিক্স শুনো, বিটলছ, গানছ এণ্ড ৰোছেছ এইবিলাক শুনো ভাল লাগে। আৰু মোৰ ফেভৰেট এক্টৰ মোৰ ইৰফান খান হয় বলিউড পৰা, আৰু ফিল্ম মোৰ অনুৰাগ কাশ্যপ জনৰ বহুত ভাল লাগে, মই এনেকুৱা টাইপৰ বনাব ভাল লাগে, থ্ৰিলাৰ্ছ, বেছি থ্ৰিলাৰ্ছ। চ' এইটোৱে তোমালোকৰ ইউটিউবৰ পৰা ইনকাম কেনেকুৱা চলিব পৰা নাই? ৰিগাৰ্ডিং ইনকাম মোৰ কথা এটা কথা কৈছোঁ, তুমি কোনো ইউটিউবাৰক সোধা, যোনে ইউটিউবাৰ নহওক কিয়, যদি সোধা তোমালোকৰ ইনকাম কেনেকুৱা হৈ আছে, তাহাঁতি কেতিয়াও একজেক্ট হেৰি নাপায়, তাহাঁতি এনেহেনে কৈ পেলাই হেৰি কৰি দিব, বিকজ তুমি তেতিয়াহে গম পাবা তুমি যেতিয়া এবাৰ ইউটিউবটো ভালকৈ চলাবা। এতিয়া আমিও সেইটো ডিছক্লোজ কৰিব নোখোজোঁ, বিকজ ইটছ লাইক কি আৰু থাকি, তুমি তুমি নিজে গম পাই যাবা, তুমি যেতিয়া চেনেলটো গ্ৰ' কৰিব তুমি নিজে গম পাই যাবা, কিহৰ কাৰণে ক'ব নোখোজোঁ তুমি নিজে গম পাই যাবা, সেইটো লাইক কোনো নাজানে। চ' সেইটো অলপমান ইয়াতে কি আৰু নকলে ভাল আৰু, গম পাইছোঁ, বাট ভাল হয় ইনকাম, ভালেই হয়, ডিপেণ্ডছ আপন তুমি কিমান কাম কৰা, সেইখিনি গম পাই কেনেকৈ। ফিউচাৰ প্লেন কি ইউটিউবৰ ক্ষেত্ৰত? ফিউচাৰ চোৱা, এতিয়াতো মেনেজমেণ্ট ষ্টাডিজ কৰি আছোঁ, কিন্তু মোৰ মন আছে যে এইটো এণ্টাৰটেইনমেণ্ট ইণ্ডাষ্ট্ৰিত কিবা কৰি যাওঁ, লাইক এতিয়া আমাৰ ফিল্ম মেকিং কৰি আছোঁ আৰু ডিজিটেল মাৰ্কেটিং, এতিয়া ছ'চিয়েল মিডিয়া, এতিয়া ইউটিউবত কৰি আছোঁ কাম। চ' ইটো চেক্টৰতে কিবা হ'লে ভাল লাগিব, অফক'ৰ্ছ কাম কৰি ভাল লাগে, ফিউচাৰ হিচাপে ল'ম বুলি আছে নেকি ইউটিউব, ইউটিউবৰ ক্ষেত্ৰত মানে ফিউচাৰ হিচাপে কিবা? ফাৰ্ষ্ট অফ অল এইটো পেচন হয়, এইটো পেচন হয়, লাইক এডুকেশ্যন ইজ ইম্পৰ্টেণ্ট ফাৰ্ষ্ট অফ অল, যি কৰাৰ আমাৰ দুজনৰ টাৰ্গেট, লাইক ইউটিউবটো চাইডত ৰাখিম, চাইডত কাম কৰিম চবতে, চব এনেকুৱা পঢ়িম, বাট ইউটিউবটো কৰি থাকিম আমি, এনেকুৱা আমাৰ দুজনৰ ডিচিশ্যন আছে, কৰিম। আৰু যি এণ্টাৰটেইনমেণ্ট কেমেৰা ৰিলেটেড এইটো চেক্টৰত বেছিকেলি, জাষ্ট বিকজ আমি মানুহক সহায় ভাল পাওঁ, সেইটো কাৰণে আমি এইটো এইটো হৈ থাকিম। ত' তোমালোকে কিবা মিটআপ কৰিছা নেকি? মিটআপ মানে লাইক যিবোৰ ইউটিউবাৰে মিটআপ পাতিছে কেতিয়াবা, আমি মানে পাতিছিলে, আমি যাব পৰা নাই কিবা এডুকেশ্যন পাৰ্চন প্ৰব্লেমছ, যেতিয়া মানে এনেকুৱা টাইপৰ হয় যেতিয়া পাতে আমাৰ লাইক কিবা এটা প্ৰব্লেম আহি যায়। আমাৰ ছাউথ গুৱাহাটী যোনটো আছে এইটো এৰিয়াৰ চব ইউটিউবাৰ আমি মিটআপ কৰি থাকোঁ, কৰি থাকোঁ ছাউথ গুৱাহাটী, এই দেৱাশীষ মিজুল ইনক্লুডিং। অসমৰ ইউটিউব কমিউনিটিৰ বিষয়ে কি ক'বা? বহুতখিনি ভাল কৰি আছে, লাইক যিমানখিনি মানুহ মানে বহুত কথা জানিব মানে জানো, তোমালোক কেনেকৈ জড়িত জড়িত আছেনে মোটামুটি? হা, তোমালোক জড়িত আছানে? জড়িত মানে আছোঁ, কাৰণ মানে কি আমি ক'ব গ'লে ইমান নাই চবৰ লগতে, যিমান কিছুমানে কিছুমান পাৰ্টিকুলাৰ চেনেল চবৰ মানে লিংকআপ আছে, আমি সিমান নাই, জাষ্ট বিকজ আমাৰ কণ্টেণ্টটো হিন্দী হৈ যায়, হিন্দী হৈ যায়, সেইটো কাৰণে লাইক আমি অলপ বেলেগ অলপমান চাইড পৰি যাওঁ,
চ' আমি যদি হিন্দী আমি যদি অসমীয়া কথা পাতোঁ অসমীয়া কোৱা ষ্টাৰ্ট কৰিছোঁ তেতিয়াহ'লে আমাৰ লাইক এংগেজমেণ্টটো বাঢ়িব আমাৰ ইয়াতে হিন্দী চেনেল যিমান আছে সব আগবাঢ়ে আমাৰ আছে আপুনি এইটো এক্সপেক্ট নকৰিব যে চেনেলটোৱে অসমত হৈ পেলাই অসমত কিয় কোৱা নাই সেইটো আগ্ৰহ আছে আপুনি এইটো চাওক সিহঁতে কেনেকুৱা ডেডিকেশ্যন দিছে ভিডিঅ'টো বাহিৰত পঠাবৰ কাৰণে আপোনালোকক দেখাবৰ কাৰণে এইটো নাহিব যে অসমীয়া কিয় কৰা চব কথা অসমীয়া লাইক অসমীয়া আমাৰ নিজৰ মাতৃভাষা হয় কিন্তু আমি কোনটো ফিল্ডত আমি নিজে লাইক বেষ্ট দি আছোঁ সেইটো চাব লাগে চ' গাইছ আজি ইণ্টাৰভিউ এপিছডটো ইমানেই আছিলে তোমালোক যে ইমান দূৰ পাই মোক ইণ্টাৰভিউ দিলা ভাল লাগিলে ইয়াৰ চেনেলটো চেনেল ভাল কণ্টেণ্ট বনোৱা ৱাচ ইজ চেনেল ৱাচ আৱাৰ চেনেল ৱাচ অল দ্য চেনেলছ উই হেভ নেমড ইজি কলো চব ভালকৈ গ্ৰ' কৰা অল দ্য বেষ্ট ফৰ দ্য চেনেল ঠিক আছে ডেছক্ৰিপশ্যন লিংকটো আছে আপোনালোক তোমালোক যাব বা আপোনালোক যাব তাত গৈ পেলাই চেনেলটো ছাবস্ক্রাইব কৰিব ভিডিঅ'বিলাক চাব আজি ইণ্টাৰভিউ যিমানে আছিলে আপোনালোকে যদি ভিডিঅ' চাই ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিব নাপাহৰিব নতুন ইণ্টাৰভিউ এপিছড লগ পাম বাই বাই জয় থেংক ইউ